ইয়াত যোৱা কিছুদিন ধৰি এটা আমি এভিকশ্যন চলাইছিলোঁ, যিটো বুঢ়া চাপৰিৰ ফৰেষ্টৰ এৰিয়া আছে, সেই ফৰেষ্টৰ এৰিয়াত এভিকশ্যন চলোৱা হৈছিলে। সেইটো মই আজি ইনস্পেকশ্যন কৰিলোঁ আৰু ফৰেষ্টৰ লগত ৰেভিনিউ অফিচিয়েলসকলৰ লগত কথা পতা হ'ল। ইয়াত কিছু অঞ্চলত এনেকুৱা এটা দেখা গৈছিলে যে প্ৰায় 6-7 দিন আগত কিছুমান মানুহ আহি গণ্ডগোল কৰিবলৈ চেষ্টা কৰিছিলে। সেইটো পৰিস্থিতি বুজ লোৱা হ'ল আৰু ফৰেষ্ট আৰু পুলিচৰ যিটো পাৰ্মানেণ্ট ইয়াত কেম্প বহাব লাগে সেই বিষয়ে কথা পতা হ'ল, যিটোকে এনেকুৱা এটা কেম্পিঙৰ ছিষ্টেম কৈ দিব পাৰে যে ইয়াত আকৌ এনক্ৰোচমেণ্টটো নহয়। আমাৰ উদ্দেশ্যটো হ'ল যে আমি কমপ্লিটলি এনক্ৰোচমেণ্টটো আঁতৰাই দিয়াৰ পিছত ইয়াত এনেকুৱা ছিটুৱেশ্যন কৈ দিব লাগে যিটোকে ইয়াত যিখিনি বন্যপ্ৰাণী আছে তেওঁলোকে আহি বিচৰণ কৰিব পাৰে। এতিয়া ফৰেষ্টৰ মানুহে মোক ভাল খবৰ দিছে যে যোৱাকালি পৰহি তাত বাঘ দেখা গৈছে আৰু বন্য হস্তীটো দেখা গৈছে। চ' সেইটোৰ পৰা দেখা গৈছে যে আমাৰ এভিকশ্যন হোৱাৰ পিছত বন্যপ্ৰাণী অহাটো আৰম্ভ হৈছে আৰু আমি কিছু সময়ৰ ভিতৰত ইয়াত আগত যেনেকৈ একশিঙীয়া গঁড় আছিলে সেই একশিঙীয়া গঁড়টো আকৌ আনিবলৈ চেষ্টা কৰি আছোঁ। এইখিনি হ'লে তেতিয়া আমি খুব ভাল আমাৰ বন্যপ্ৰাণীসকলৰ কাৰণে খুব ভাল কৰা হ'ব আৰু আমি ছেকেণ্ড ফেজত সেইটো ওৰাঙৰ লগত যিটো কানেকশ্যন আছে সেইটো আমি কৰি দিব বিচাৰিছোঁ, যিটোকে কাজিৰঙা ওৰাং একেটা কৰিডৰ হৈ যাব, যিটোকে আমাৰ ফৰেষ্ট লাইফ যিটো অসমৰ আছে সেই অসমৰ ফৰেষ্ট লাইফৰ কাৰণে খুব সুবিধা হ'ব। বাকী আজি ফৰেষ্টৰ মানুহে মোক যিখিনি তেওঁলোকৰ কথা কৈছে এইখিনি আমি শুনিছোঁ আৰু এডিশ্যনেল যিখিনি পুলিচ ইয়াত দিব লাগে আৰু ফৰেষ্টৰ যিখিনি গাৰ্ড দিব লাগে সেইটো দিয়াৰ ব্যৱস্থা আমি নেক্সট কেইদিনমানৰ ভিতৰত কৰি দিম। থেংক ইউ।